ক্লাছ ফাইভৰ সকলো ছাত্ৰ ছাত্ৰীকে ভেৰি গুড ইভিনিং। ছাত্ৰ ছাত্ৰীসকল, আজি আমি ইংলিছৰ এটি নতুন পয়েম পঢ়িম। তোমালোকে সকলোৱে সোনকালে ইংলিছ বুকখন লৈ আহা আৰু পেজ নম্বৰ 34 ওলাই লোৱা। পয়েমটোৰ নাম হ'ল বাৰ্ড টক। বাৰ্ড টক, বাৰ্ড মানেতো তোমালোকে জানাই, এয়া ইয়াতে দুটা বাৰ্ড বহি আছে, আৰু টক মানে হ'ল কথা পতা, যেনেকৈ মই তোমালোকৰ লগত এতিয়া কথা পাতি আছোঁ, বাৰ্ড টক। আজি আমাৰ কবিতাটো এই দুটা বাৰ্ডে কি কৰি আছে, কথা পাতি আছে। আৰু এই বাৰ্ড দুটাৰ নাম কি জানা, এইটো ওপৰৰ এই বাৰ্ডটোৰ নাম হ'ল ৰবিন আৰু তলৰ এই বাৰ্ডটোৰ নাম হ'ল জে। ৰবিন আৰু জে একেলগে কথা পাতি আছে। ক'ত কথা পাতি আছে, কেতিয়া কথা পাতি আছে, কেতিয়া কথা পাতি আছিলে আমি গম পাম এতিয়া। থিংক ছেইড দা ৰবিন, থিংক ছেইড দা জে, চিটিং ইন দা গাৰ্ডেন টকিং ওৱান ডে। এই ৰবিন চৰাইটোৱে, এই ৰবিন বাৰ্ডে এই জে বাৰ্ডক কি কৈছে জানা, থিংক কৰিব কৈছে, মানে চিন্তা কৰিব কৈছে, ভাবিব কৈছে। ঠিক তেনেকৈ এই জে বাৰ্ডটোৱে ৰবিন বাৰ্ডটোকো থিংক কৰিব কৈছে। এইটোৱে এই দুটা লাইনত লিখা আছে, থিংক ছেইড দা ৰবিন, থিংক ছেইড দা জে। আৰু এই দুজনে বহি, এই দুজনে এই এই যে এই দুজনে যে টক কৰি আছে, ক'ত বহি, ক'ত বহি টকিং কৰি আছিলে জানা, গাৰ্ডেনত বহি, গাৰ্ডেন মানে বাগিচাত বহি। আৰু কেতিয়া টক কৰি, কেতিয়া টকিং কৰি আছিলে, ওৱান ডে মানে এদিনাখন আগতে কেতিয়াবা হয়তো। তাৰপিছত এতিয়া থিংক এবাউট পিপল দ্য ৱে দে গ্ৰ' দে ডণ্ট হেভ ফেডাৰ্ছ এট অল ইউ ন' আৰু কি কৈছে, এই যে ৰবিন বাৰ্ডে জে বাৰ্ডক থিংক কৰিব কৈছে আৰু জে বাৰ্ডে ৰবিন বাৰ্ডক থিংক কৰিব কৈছে, কিহৰ বিষয়ে থিংক কৰিব কৈছে জানা, আৰু কাৰ বিষয়ে থিংক কৰিব কৈছে জানা, ইহঁতে পিপলৰ বিষয়ে থিংক কৰিব কৈছে। পিপল মানে আমাৰ নিচিনা মানুহৰ বিষয়ে থিংক কৰিব কৈছে। আৰু কি থিংক কৰিব কৈছে জানা, দে থিংক এবাউট পিপল দ্য ৱে দে গ্ৰ' আৰু এই পিপলবিলাক, এই মানুহবিলাক কেনেকৈ গ্ৰ' হয়, কেনেকৈ বাঢ়ে, কেনেকৈ বৃদ্ধি হয়, সেই বিষয়ে থিংক কৰিব দিছে। দে ডণ্ট হেভ ফেডাৰ্ছ এট অল ইউ ন' আৰু কি কৈ আছে জানা, এই বাৰ্ড দুটাই যে এই যে পিপলবিলাক আছে, তাহাঁতৰ কি হয় জানা, তাহাঁতৰ একদম ফেডাৰ্ছ নাথাকে, এট অল, এট অল মানে একদমেই নাই, কি নাই, ফেডাৰ্ছ নাই। ফেডাৰ্ছ মানে কি জানা, এই যে চৰাইবিলাক যে আছে, এই যে বাৰ্ড দুটা যে আছে, ইহঁতৰ গাত ফেডাৰ্ছ আছে নহয়, এইবিলাক পাখি যে পাখি আছে, কিন্তু আমাৰ পিপলবিলাকৰ আছে জানো, আমাৰ আছে জানো, আমাৰ নাই। সেই কথাটোকে ৰবিন বাৰ্ড আৰু জে বাৰ্ডে চিন্তা কৰি আছে, থিংক কৰি আছে আৰু টকিং কৰি আছে। দে ডণ্ট ইট বিটলছ, দে ডণ্ট গ্ৰ' উইংছ, দে ডণ্ট লাইক চিটিং অন ৱায়াৰ্ছ এণ্ড থিংছ আৰু কি কৈছে, দে মানে ইয়াতে কাৰ কথা কৈছে, পিপলৰ কথা কৈছে, আমাৰ কথা কৈছে, যে দে ডণ্ট ইট বিটলছ, এই পিপলবিলাকে কি কৰে, তাহাঁতে বিটলছ নাখায়। দে ডণ্ট গ্ৰ' উইংছ আৰু তাহাঁতৰ কি হয়, আমাৰ নিচিনাকৈ, বাৰ্ডৰ নিচিনাকৈ ডেউকা নহয়, নাথাকে। দে ডণ্ট লাইক চিটিং আৰু এই পিপলবিলাকে পচন্দ নকৰে, লাইক ডণ্ট লাইক মানে পচন্দ নকৰা, কি পচন্দ নকৰে, চিটিং অন ৱায়াৰ্ছ এণ্ড থিংছ, ৱায়াৰ্ছ আৰু থিংছ, ৱায়াৰ মানে তাঁৰত আৰু থিংছ মানে বস্তুত, বস্তুত চিটিং মানে বহা পচন্দ নকৰে। তোমালোকেতো ছাত্ৰ ছাত্ৰীসকল, তোমালোকেতো নিশ্চয় দেখিছা বাৰ্ডছবিলাকে কাৰেণ্টৰ তাঁৰত বহি থকা বা ক'ৰবাত তাঁৰত বহি থকা, বস্তুৰ ওপৰত বহি থকা, তাহাঁতে কি কৈ আছে যে আমি বাৰ্ডছবিলাকে ইমান বাৰ্ড ৱায়াৰ্ছ আৰু থিংছৰ ওপৰত বহি থাকোঁ, কিন্তু কি পিপলবিলাকে কি কৰে, পচন্দ নকৰে, দে ডণ্ট লাইক চিটিং অন ৱায়াৰ্ছ এণ্ড থিংছ। থিংক ছেইড দ্য ৰবিন, থিংক ছেইড দ্য জে, আকৌ কৈ আছে ৰবিন বাৰ্ডে জে বাৰ্ডক আৰু জে বাৰ্ডে ৰবিন বাৰ্ডক ভাবিবৰ কাৰণে। আৰু কি কৈ আছে, আৰ নট পিপল ফানি টু বি ডেট ৱে, আৰু মানুহবিলাক, মানুহবিলাকৰ ওপৰত হাঁহি নুঠেনে আমাৰ, মানুহবিলাক যে তেনেকুৱা যে তাহাঁতৰ ফেডাৰ্ছ নাই, তাহাঁতে ৱায়াৰ্ছ আৰু থিংছত চিটিং কৰি ভাল নাপায়, তাহাঁতৰ আমাৰ নিচিনা উইংছ নহয়, তাহাঁতে বিটেলছ নাখায়। তো ছাত্ৰ ছাত্ৰীসকল, কবিতাত পয়েমটো এইখিনিয়ে আছিলে, আৰু এই এই পয়েমটোৰ পয়েট হ'ল এলিন ফিছাৰ। কোন কোন হয়, এলিন ফিছাৰ। ছাত্ৰ ছাত্ৰীসকল, মই আকৌ এবাৰ তোমালোকক কবিতাটো পঢ়াই দি আছোঁ। বাৰ্ড টক, থিংক ছেইড দ্য ৰবিন, থিংক ছেইড দ্য জে,
sitting in the garden talking one day. Think about people, the way they grow. They don't have feathers at all, you know. They don't eat beetles. They don't grow wings. They don't like sitting on wires and things. Think, said the robin. Think, said the jay. Aren't people funny to be that way? Satra satri hokol, tumaloke aji hondhia ইংৰাজী কিতাপ ওলাবা আৰু ভিডিঅ'টো চাবা আৰু বাৰে বাৰে কবিতাটো পঢ়িব চেষ্টা কৰিবা। যেতিয়া তোমালোকে পঢ়িব পাৰা হ'বা তাৰপিছত কি কৰিবা, কবিতাটোক আবৃত্তি বা গাব চেষ্টা কৰিবা। মই এবাৰ তোমালোকক গাই শুনাই দি আছোঁ। বাৰ্ড টক। থিংক ছেড দ্য ৰবিন, থিংক ছেড দ্য জে, ছিটিং ইন দ্য গাৰ্ডেন টকিং ওৱান ডে। Think about people, the way they grow. They don't have feathers at all, you know. They don't eat beetles. They don't grow wings. They don't like sitting on wires and things. Think, said the robin. Think, said the jay. Aren't people funny to be that way? ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যেতিয়া পঢ়িব পৰা হ'বা তেতিয়া গাব চেষ্টা কৰিবা। তাৰপিছত তোমালোকে কি কৰিবা, তোমালোকৰ আজি মই হোমৱৰ্ক দি আছোঁ। তোমালোকৰ হোমৱৰ্ক হ'ল প্ৰত্যেক শাৰীৰ এই লাষ্টৰ শব্দটো, শেষৰ শব্দটো তোমালোকে কি কৰিবা, বানান কৰি পঢ়িবা। আৰু যেতিয়া তোমালোকৰ বানান মুখস্থ হ'ব তোমালোকে এই বানানবিলাকৰ এটা ভিডিঅ' বনাবা আৰু মোৰলৈকে পঠাই দিবা। কিমানটা বানান হ'ব জানা? 14টা বানান হ'ব। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14 এই ৰবিন আৰু জে দুবাৰ আহিছে। এই 14টা বানানো তোমালোকে ভিডিঅ' বনাই মোলৈকে পঠাই দিবা। তোমালোকে যদি কিবা বুজি পোৱাত অসুবিধা পোৱা মোক ফোন কৰিবা। আৰু যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিবা। আজি এইখিনিতে সামৰণি মাৰিলোঁ। থেংক ইউ।